এই মুহূৰ্তত আহিলে এটা বহুত ডাঙৰ খবৰ সুনীল গগৈ জাহাংগীৰৰ কাণ্ডে সমগ্ৰ অসমীয়া বিয়পি পৰিছে জাহাংগীৰ জীয়েকে আপোনালোকে সকলো কথাখিনি গম পাব আপোনালোকেতো এই দুভগীয়া ছোৱালী গৰাকীৰ ভাষ্য শুনিলেই এইগৰাকী হৈছে জাহাংগীৰৰ ডাঙৰ ছোৱালী সঁচাকৈ বহুত বেছি দুখ লগা ঘটনা আপোনালোকেতো নিশ্চয় গম পাইছেই যে সুনীল গগৈ সৰাৰ পিছফালে চিন্নমুণ্ড দেশ জ্বলন্ত অৱস্থাত উদ্ধাৰ হৈছিলে কিন্তু ফাৰ্ষ্টতে গম পালে সুনীল গগৈ বুলি তাৰপিছত গম পালে ৰিপ'ৰ্টত আহিলে জাহাংগীৰ বুলি কিন্তু সুনীল গগৈ পৰিয়ালৰ লোকে সুনীল গগৈ বুলিয়েই ভাবি আছে জাহাংগীৰ বুলি ভবা নাই কিন্তু এতিয়া এই পৰিয়ালৰ লোকৰ কেনেকুৱা এটা হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জাহাংগীৰৰ দুজনীকৈ ছোৱালী সঁচাকৈ বহুত বেছি বেয়া লগা এটা পৰিৱেশ আৰু একদম দুখীয়া মানুহ কিন্তু সুনীল গগৈ পৰিয়ালৰ বাৰে বাৰে সহায়ৰ হাক আগবঢ়াব গৈছে অসমৰ মুখ্যমন্ত্ৰী আৰু স্থানীয় বিধায়ক কিন্তু ধুবুৰীৰ ধান স্থানীয় বিধায়কে জাহাংগীৰৰ ঘৰত কিয় খবৰ ল'বলৈ চোৱা নাই না আমাৰ অসম চৰকাৰখনতো গুৰুত্ব থাকিব লাগে কাৰণ তেওঁলোকতো অসমৰে নাগৰিক নহয় জানো কিহৰ কাৰণে বিজেপি নোহোৱাৰ কাৰণে মানে কি তেওঁলোকৰ প্ৰতি আমাৰ অসম চৰকাৰখনক গুৰুত্ব নাই নেকি এইটো মোৰ কথা নহয় সকলোৱে ৰাইজৰ একেটাই প্ৰশ্ন কিয় বেয়া লাগে সকলো মানুহ সমান নহয় জানো গতিকে আজি দুখত পৰিছে তেওঁলোককহে সহায় কৰিব লাগে আৰু এটা কথা সুনীল গ গগৈক জাহাংগীৰে বিশ্বাসত লৈছিলে গতিকে তাত বহুত দিন ধৰি এবছৰ ধৰি বা কেইবাবছৰ ধৰি পেলাই কাম কৰি আছিলে আৰু কিমান পইচা পায় কিমান দিবলৈ আছে সেইটো কথা জাহাংগীৰৰ ভাইকিয়েও নাজানে গতিকে তেওঁলোকক অলপ ব্যৱস্থা কৰি দিব লাগে তেওঁলোকে কেনেকৈ খাইছে কি কৰিছে সেইটোক সেইটো কথা অলপমান নজৰ ৰখাটো আমি যিহেতু কৰিব নোৱাৰোঁ কাৰণ আমি কৰিব পৰা হ'লে আমি যদি চৰকাৰৰ মানুহ হোৱা হ'লে আমি কিবা সহায় কৰিলোহেঁতেন গতিকে আমি যাতে চৰকাৰৰ ঘৰ পাই সেইকাৰণে আমি ভিডিঅ'বিলাক আগবঢ়াই থাকোঁ সদায় নহয় কওকচোন আপোনালোকে দেখিছে যে পৰিয়ালৰ লোক কান্দোনত ভাগি পৰিছে গতিকে আমি এটাই জানো অতি সোনকালে যাতে তেওঁলোকক কিবা এটা ব্যৱস্থা কৰি দিয়ক আৰু এই মুহূৰ্তলৈকে তো জাহাংগীৰক না জীয়াই আছেনে না কি একোৱে গম নাপালে কাৰণ অসমৰ ৰাইজৰ ৰিপৰ্টৰ প্ৰতি বিশ্বাসটো একেবাৰে নাইকিয়া হৈ গৈছে যিহেতু জোনমণিৰ ক্ষেত্ৰতো ভুল ৰিপৰ্ট দিছিলে হয়নে নহয় কওকচোন গতিকে তেওঁলোকে একো কাম বনো কৰিব পৰা নাই যিহেতু চীন মুণ্ডটো পোৱাই নাই এতিয়ালৈকে আপোনালোকে ভাবক আৰু যিটো দে জ্বলাই দিছিলে সেইটো চিনিব পৰা অৱস্থাতে নাই যিহেতু সুনীল গগৈ মানে বুলি ফাৰ্ষ্টতে ওলাইছিলে নিজৰ পত্নীয়ে নেদেখিলে গতিকে বহুত বেয়া লাগিলে গতিকে আমি এটাই জানো অতি সোনকালে হত্যাকাৰী ওলাওক ফাঁচি ব্যৱস্থা কৰক আৰু আপোনালোকৰ মতামত জনাব